Hello friends, আজি আমি ওলাইছো ফুৰিবলৈ আৰু কলৈনো যাও আমি আপোনালোকক দেখুৱাই থাকিম আপোনালোকে ভিডিঅটি কন্টিনিউ কৰি থাকিব আৰু ইয়া আমি গাড়ীত বহিলো এতিয়া আৰু ইয়া আমি আহি পালোহি ঢলা হদিয়া ব্ৰিজ তাৰপিছত এয়া আমি দলং পাৰ হ'লোঁ তাৰপিছত গৈ আছোঁ এতিয়া আমি আৰু আমি এতিয়া আহি পালোহি জগন্নাথ মন্দিৰ আৰু এয়া আমি আহি পালোহি বগীবিল দলং একচুৱেলি এই ভিডিঅ'টো কালিৰ হয় 26 জানুৱাৰী ৰিপাব্লিক ডে লগতে সৰস্বতী পূজাও আছিল চ' দোকানবিলাক বন্ধ আছে আৰু ইয়া বগীবিল দলঙৰ তলৰ ভিউ তাৰপিছত আমি দেখাই দিয়ক কল খাইছো বুলি সবৰে চাহ আৰু মিঠাই খাই হৈ গ'ল আৰু আমি আহি পালোহি আমাৰ লোকেশ্যনত হাবুঙত এইফালে এজনী আমাৰ ডাঙৰ বাই গাহৰি শিঙি আছে আৰু সেইফালে বিলাহী পুৰি আছে মাছ বাচি আছে ব্ৰইলাৰো শিঙি থকা হৈছে চবেই নিজৰ নিজৰ কামত ব্যস্ত মানে ব্ৰইলাৰ শিঙি আছে গাহৰি শিঙি আছে বিলাহী পুৰি আছে মাছ পুৰি আছে বহাই বহি আছে আৰু এয়া হৈ গ'ল চব ৰেডি বেঙেনা পোৰা বিলাহী পোৰা আলু পিটিকা আৰু এইফালে বাই মাংস পুৰি আছে গাহৰি আৰু ব্ৰইলাৰ পুৰি থকা হৈছে সেইফালে বাচ্চা পাৰ্টি ভাত খাই আছে আমাৰ লগতে বহু মানুহ আহিছিল তালৈ বহুত দূৰৰ দূৰৰ পৰা মানুহবোৰ আহিছে এয়া মাংস গাহৰি আৰু ব্ৰইলাৰ পুৰি আছে ইফালে
আৰু খোৱাৰ মাজতে ডান্স ছেশ্যন ষ্টাৰ্ট হৈ গ'ল। এফালে বাইহেঁতি নাচি আছে। খায়ো থকা হৈছে, লগতে নাচিও থকা হৈছে মানে। আৰু এয়া আমাৰ বায়ে কল লৈ লৈছে নাচোতে। সবাই নাচাত ব্যস্ত, বটল লৈ পুৰা নাচিছে। বেলেগ ফূৰ্তি আৰু, সবাই হাঁহি আছে। আৰু এয়া আমাৰ বাই ওচৰৰে পিকনিক পাৰ্টি এটা আহিছিল, ধেমাজিৰে হয়, তেওঁক সাজ দিছে আৰু নাচি আছে। তাৰ নচা ষ্টাইল চাওক, বা কমেডি মানে, এইবোৰে ধেমালি হয়। আৰু এয়া লাষ্ট এণ্ডিং দিছে আৰু আমাৰ বাই ডান্সৰ, তাৰপিছত ডান্স ছেশ্যন কমপ্লিট। আৰু হাবুংখন হৈছে ছেকেণ্ড কিংডম অফ আহোম। চাওক ইমান ধুনীয়া দেখিবলৈ। আৰু ইয়াত গৈ সেৱা ল'লে হেনো মনৰ বাঞ্ছা পূৰ্ণ হয়। যদি আপোনালোকে কোনোবা যাব বিচাৰে তেন্তে আপোনালোকে যাব পাৰে। ইয়াত মনৰ আশা সিদ্ধি হয় বুলি কয়। বহুত ধুনীয়া হয় জেগাটো। আৰু আমি তাৰপৰা ওলাই দিলোঁ। ওলাই আমি ঘৰলৈ আহি আছোঁ। সেই আগত এখন বলেৰ' দেখিছে আপোনালোকে, সেইখন আমাৰে হয়। আৰু আহি আহি আমি পালোহি বগীবিল, নাইট ভিউ অ' বগীবিল। ইমান ধুনীয়া লাগিছে লাইটিংবোৰ চাবলৈ। চাওক আপোনালোকে, ইয়াতে আমি অকণমান দেৰি ৰৈ দিলোঁ। সেইফালে চাওক লাইটিংবোৰ ইমান ধুনীয়া লাগিছে, লাইটবোৰ চাবলৈ বহুত ধুনীয়া লাগিছে। ভিডিঅ'টি বেছি দীঘলীয়া নকৰোঁ। আৰু যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।